rotational motion পঢ়াই থাকোঁতে মই তোমাক এটা কুৱেশ্যন সুধিছিলোঁ body motion related is our sun is a rigid body তোমালোকৰ কিছুমান উত্তৰ দিছিলা দুইজনে আৰু কিছুমানে কৈছিলা যে sun is a rigid body আৰু কিছুমানে কৈছিলা sun is not a rigid body actual answer টো হ'ল sun is not a rigid body sun is not a rigid body ঠিক আছে আৰু আমি যেটো সান দেখি আছো এই সানৰ যেটো এটা আয়নিক গ্যাসেস কমপ্লেক্স আয়নিক গ্যাসেস ফর্ম এটা থাকে আমি ইয়াৰ পৰা দেখা মানে ৰিজিড যদি ফিল হয় আমাৰ ইয়াৰ পৰা থাকি মানে এটা এটা গ্যাসেস কমপ্লেক্স গ্যাসেস ফর্মত থাকে আৰু আমাৰ ডেফিনিশন মতে ৰিজিড বডি ডেফিনিশন মতে কি আছিল a body can be treated as a rigid body if all particles are locked together when it rotates and the shape of the body doesn't change okay অর্থাৎ ইয়াৰ যোনটো শেপ আছে তাৰ কেতিয়াও চেঞ্জ নহয় আৰু ইয়াৰ যোনটো পাৰ্টিকুলাৰ মানে ৰিজিড বডিটো পাৰ্টিকুলাৰ গঠিত ৰিজিড বডিটো সেই পাৰ্টিকুলাৰ মানে মিউচুৱেল ডিসটেন্সটো কেতিয়াও চেঞ্জ নহয় এট এনি কষ্ট মানে মিউচুৱেল ডিসটেন্স চেঞ্জ হ'ব নালাগিব তো মোশন কৰিছে বুলিলে যে ইয়াৰ মিউচুৱেল ডিসটেন্স চেঞ্জ হ'ব লাগিব পাৰ্টিকলছ পৰা সেইটো নহয় মানে সো কিন্তু আমাৰ এটা গ্যাসাস মিডিয়াম এটা তোমালোকে জানা পাৰ্টিকলবোৰ পুৰা মুভমেন্ট ৰেন্ডম মুভমেন্ট কৰি থাকে সো since sun is a gaseous medium with ions so we can take sun as a rigid body so sun আমাৰ rigid body অৰ্থাৎ দৃঢ় বস্তু হ'ব নোৱাৰে এটো ৰিজন তোমালোকৰ এতিয়া মই তোমালোকক ক্লাছত angular displacement এইবোৰ angular যিবোৰ ভেৰিয়েবল আছিল rotation ভেৰিয়েবল আছিল angular যেনেকৈ angular displacement angular velocity angular acceleration angular position সেইবোৰ সব মই ম্যাথমেটিক্যাল ফৰ্মত দেখাইছিলো আজি মই তোমাক মোৰ ফিজিক্যাল মানে তোমাৰ এটা পিকচাৰ তোমাক দিবলৈ চেষ্টা কৰিম আৰু মই তোমাক ইমান গুৰুত্ব দি আছো কিয় মানে তোমালোকৰ আৰু ইমান স্লোলি গৈ আছো কাৰণ মই তোমালোকৰ এই যোনটো মেকানিক্স আছে মেকানিক্স ফিজিক্স আৰু মেকানিক্স পাৰ্টটো তোমালোকে জনা মানে ফিজিক্সৰ আধা মানে হাফ 50% তোমালোকে ফিজিক্স জনা নিচিনা কথা পিছলৈ তোমালোকৰ মানে পুৰা কনসেপ্টটো ৰৈ যাব 50% তোমালোকৰ ফিজিক্স জনা নিচিনা হ'ব সো এতিয়া বাৰু তোমালোকে কনসেপ্টটো ভালকৈ ল'ব লাগিব সো মই এটা বস্তু তোমালোকক মানে দেখাবলৈ চেষ্টা কৰি আছো আৰু তোমালোকক মই যেটো গুগল ক্লাছৰুম আছে আমাৰ তাত বুকখন তোমালোকক দিয়া আছে পিডিএফ ফৰ্মত তোমালোকে চাবা মই তোমালোকক কি পঢ়াইছো এতিয়া দেখাই আছো মই তোমালোকক তোমালোকে 7.5 এই যোনটো 7.5 ভেক্টৰ প্ৰডাক্ট অফ টু ভেক্টৰছ এই টপিকটোৰ পৰা তোমালোকে ষ্টাৰ্ট কৰিব পৰা পঢ়িবলৈ আগৰখিনি পঢ়িব পৰা তোমালোকে মই আগৰ কিছুমান পঢ়োৱা নাই কিন্তু এইখিনি পঢ়ুৱাম প্ৰথম তোমালোকে এই ভেক্টৰ প্ৰডাক্টছ যদি কাৰোবাৰ মানে কনফিউজন আছে ভেক্টৰ প্ৰডাক্ট অফ টু ভেক্টৰছ তোমালোক হয়তো জেৰিমন টেৰন চাই পঢ়াই আছে এইখিনি আৰু যদিও তোমালোকৰ এটা কনচেপ্ট কি তোমালোকৰ যদি কনচেপ্টটো এতিয়ালৈকে ক্লিয়াৰ হোৱা নাই বা তেনেকুৱা কথা আছে কিবা তোমালোকে ভেক্টৰ প্ৰডাক্ট অফ টু ভেক্টৰছ এইটো টপিক পঢ়ি ল'বা তাৰপিছত পঢ়ি এইখিনি 7.6 এংগুলাৰ ভেলোচিটি আৰু এংগুলাৰ এক্সেলাৰেশ্যন লিনিয়াৰ ভেলোচিটি ৰিলেশ্যন উইথ এংগুলাৰ ভেলোচিটি এইবোৰ মই পঢ়াই আছো বৰ্তমান ঠিক তোমালোকে এইখিনি চাই ল'বা যদি কাৰোবাৰ হাতত যদি বুকখন ফিজিকেলি আছে হাৰ্ড কপি তেন্তে চাব পাৰা নাইবা তোমালোকে মোৰ গুগল ক্লাছৰুমত মই তোমালোকক দিয়া আছে তোমালোকে ডাউনলোড কৰি দিলে হ'ল তাৰপৰা চাব পাৰিবা ঠিক তেনেদৰে অসমীয়া মিডিয়ামৰ ছাত্ৰ ছাত্ৰীসকলে তোমালোকৰ কিতাপখন মই গুগল ক্লাছৰুমত দিয়া আছে 7.5 টপিকটো দুটা ভেক্টৰ পূৰণ আৰু তাৰপিছত ফলোড বাই দিছ কনিক বেগ আৰু ৰৈখিক বেগৰ সম্পৰ্ক এইকেইটা টপিক তোমালোকে পঢ়িবা আৰু পিছলৈ তোমালোকে দুটা টপিক পঢ়ি যাব পাৰা সো আমি এতিয়া এংগুলাৰ ডিসপ্লেসমেন্ট পঢ়িম তোমালোকক মই এতিয়া জাস্ট মানে ম্যাথমেটিক্যাল ফৰ্মুলেশন বুলি দিছিলো ম্যাথমেটিক্সটো কেনেকৈ ইনভলভ হৈ আছে হেনেকৈ দেখুৱাইছিলো আজি মই তোমালোকক কিন্তু হেতি ডাইমেনশন মানে ভেক্টৰ
ফৰ্ম তোমালোকৰ ডিৰেকশ্যন এইবোৰ একো মই তোমালোকক কোৱা নাছিলোঁ, কাৰণ তোমালোকক যদি মই একেবাৰতে মানে গোটেইখিনি কৈ দিওঁ হয়তো মানে কনফিউজ হ'ব পাৰা। সেইটো কাৰণে মই সেই ডিৰেকশ্যন আৰু ইউনিট সেইবোৰ মই তোমালোকক এটা মানে বেলেগ ক্লাছ কৰিম বুলি ভাবিছিলোঁ। সেইকাৰণে আজি মই তোমালোকক আজি ডিটেইলছত তোমালোকক আজি দেখুৱাম, আৰু ফিজিকেল ৱে দেখুৱাম। মেথামেটিক্স মই আজি যিমান পাৰোঁ কম ইনভলভ কৰিম। চ' ফিজিকেলি মই তোমালোকক বস্তুবোৰ দেখাবলৈ চাইছোঁ। এংগুলাৰ ডিছপ্লেচমেণ্ট। What is angular displacement? It is the angle described by the position vector r about the axis of rotation. তোমালোকে অলপ মন কৰিছে চাগে, অলপ আমাৰ যোনটো সেইদিনাখনৰ ডেফিনেশ্যন আছিল সেইটোতকৈ অলপ মানে বেলেগ ধৰণৰ লাগিছে, কিন্তু কথাটো হ'ল ছেম। আমি সেইদিনাখন কৈছিলোঁ যে এটা পাৰ্টিকল আছে, এটা ৰোটেটিং বডি আছে, তাত এটা পাৰ্টিকল আছে। আমি যিকোনো এটা পাৰ্টিকল ধৰিছোঁ পি, আৰু পি সেইটো এটা মানে হ'ল পি বুলি কৈছিলোঁ। আমি আফটাৰ চাম টাইম টি আমি সেই পাৰ্টিকলটোৰ পজিশ্যনটো কিউ বুলি ধৰি লৈছিলোঁ। তেতিয়া যিটো মানে টাইম টিৰ পিছত যিটো মানে তোমাৰ মুভমেণ্ট হ'ল পাৰ্টিকলটোৰ এলং উইথ দ্য বডি, সেই মুভমেণ্টটোৰ কাৰণে এই যোনটো এক্সিছ অফ ৰোটেশ্যনৰ লগত এটাক এংগল কৰিব থিটা এংগল। সেই থিটা এংগলটোৱে আমি এংগুলাৰ ডিছপ্লেচমেণ্ট বুলি কৈছিলোঁ। আজিও সেই ছেইম ডেফিনেশ্যন, খালি অকণ জাষ্ট লেংগুৱেজটো চেঞ্জ কৰিছে। আমি ইয়াত কৈছোঁ পজিশ্যন ভেক্টৰ তোমালোকক পঢ়াই আছে বা তোমালোকে জানাই পজিশ্যন বডি বা পাৰ্টিকুলাৰ পজিশ্যনটো তোমাৰ পজিশ্যন ভেক্টৰ দ্বাৰা দিয়া মানে তোমালোকক দিয়া হয়। আৰু সেই পজিশ্যন ভেক্টৰটো এইটো হ'ল এইটো টাইম যেনিবা ধৰি লোৱা এটা ইনিচিয়েল টাইমত ইয়াৰ পজিশ্যন ভেক্টৰটো হ'ল আৰ, পি পজিশ্যনত ইয়াৰ পজিশ্যন ভেক্টৰটো হ'ল আৰ। আৰু সেই পজিশ্যন ভেক্টৰটোৱে আফটাৰ টাইম টি ধৰি লওক কিউ এইডোখৰ এই মানে পজিশ্যনত আহিলে, সেই পজিশ্যন ভেক্টৰটোৱে যিটো এংগল ছাবটেণ্ড কৰিলে থিটা, সেইটোৱে আমি ইয়াত এংগুলাৰ ডিছপ্লেচমেণ্ট বুলি কৈছোঁ। ত' ছেইম ডেফিনেশ্যন, তাৰপিছত খালি জাষ্ট মানে লেংগুৱেজটো ইয়াত অলপ চেঞ্জকৈ লিখা হৈছে, বুজি পাইছে চাগে। এংগুলাৰ ডিছপ্লেচমেণ্ট আমি লিখিব পাৰোঁ এনেকৈ, লিনিয়াৰ ডিছপ্লেচমেণ্ট ডিভাইডেড বাই দি ৰেডিয়াছ মিনছ এটা পজিশ্যন ভেক্টৰ অফ দ্য পইণ্ট, এইটো এতিয়া যিটো কনচিডাৰ কৰিছোঁ আমি মানে যিবোৰ পাৰ্টিকল থাকে ৰোটেশ্যন মোশ্যনৰ সদায় পাৰ্টিকলবোৰ মানে চাৰ্কুলাৰ মোশ্যনত মানে মুভ কৰে। তোমালোকে মই আগতেও কৈছিলোঁ চাৰ্কুলাৰ মোশ্যনত মুভ কৰে মানে তাৰ এটা ৰেডিয়াছ থাকিব অভিয়াছলি এক্সিছ অফ ৰোটেশ্যনৰ পৰা। চ' দেট ইজ দ্য দিছ ৰেডিয়াছ। লিনিয়াৰ ডিছপ্লেচমেণ্ট বুলি কৈছে। লিনিয়াৰ ডিছপ্লেচমেণ্টটো কি? এইটো চোৱা, পিৰ পৰা কিউলৈ গ'ল, পিৰ পৰা কিউলৈ যাওঁতে এটা লিনিয়াৰ ডিছপ্লেচমেণ্ট, এইটো চোৱা এছ, এইটো এটা লিনিয়াৰ ডিছপ্লেচমেণ্ট। ইয়াৰ পৰা ইয়ালৈ এটা ৰেডিয়াছ ডিছপ্লেচমেণ্ট মানে ফ'ল' কৰিলে। ৰেডিয়াছ ডিছপ্লেচমেণ্টটোৱে হ'ল ইয়াত এনেকৈ লিখিছে, লিনিয়াৰ ডিছপ্লেচমেণ্ট ডিভাইড বাই ইটছ ৰেডিয়াছ, অৰ্থাৎ অৰ দ্য পজিশ্যন ভেক্টৰ। এংগুলাৰ ডিছপ্লেচমেণ্টটো আমি এইটো ৰিলেশ্যনৰ দ্বাৰা আমি উলিয়াব পাৰোঁ। এতিয়া আমাৰ ইউনিটটোৰ কথা আমি সেইদিনাখন কোৱা নাছিলোঁ, আজি আমি ইউনিটটোৰ কথা কৈছোঁ। ইউনিটটো আমি জানো, এংগুলাৰ ইউনিটটো হ'ল ৰেডিয়ান। ডিগ্ৰী বা হেৰি বেলেগ ইউনিটটো থাকে, কিন্তু ৰেডিয়ানটো হ'ল আমাৰ এছ আই ইউনিট। আমি এছ আই ইউনিটে সকলোবোৰ চাবলৈ চেষ্টা কৰিম। চ' ইউনিটটো হ'ল আমাৰ ৰেডিয়ান। আৰু ডাইমেনশ্যন তোমালোকক ছাৰে জেৰিমন ছাৰে হয়তো পঢ়াইছে ডাইমেনশ্যনটো কেনেকৈ উলিয়াই, বিভিন্ন এভৰি ফিজিকেল কোৱাণ্টিটি হেজ ছাম ডাইমেনশ্যন। ডাইমেনশ্যনটো তোমালোকে জানা, এই তিনিটা মানে বেচিকেলি তিনিটা মানে কোৱাণ্টিটিৰ দ্বাৰা মানে ডাইমেনশ্যনটো আমি বুজাওঁ, আৰু তাৰ পাৱাৰ দ্বাৰা আমি ডাইমেনশ্যনটো উলিয়াওঁ। চ' তোমালোকে চাবা যে এংগুলাৰ কোনো ডাইমেনশ্যন নাই ইয়াত। ডেট মিনছ কোনো মাছ, লেংথ অৰ টাইম ইয়াৰ কোনো ডাইমেনশ্যন নাথাকে। প্ৰায় ইয়াৰ ডাইমেনশ্যনটো আমি 0 বুলি ধৰোঁ এংগুলাৰ। ডিছপ্লেচমেণ্টটো আমি এংগুলাৰে বুজাওঁ। চ' তোমালোকৰ ইয়াৰ এংগুলাৰ ডিছপ্লেচমেণ্ট এজ এ হ'লেও মানে তোমাৰ ডাইমেনশ্যনটো 0 হ'ব। ডাইমেনশ্যনটো আমি এনেকৈ লিখিব লাগিব। চ' এটা ভেক্টৰ ফৰ্ম, আমি ভেক্টৰ ফৰ্মত আমি লিখিব পাৰোঁ এনেকৈ, এছ ইজ দ্য লিনিয়াৰ ডিছপ্লেচমেণ্ট। এইটো লিনিয়াৰ ডিছপ্লেচমেণ্ট ইকুৱেল টু থিটা ইজ দ্য এংগুলাৰ ডিছপ্লেচমেণ্ট এণ্ড ক্ৰছ প্ৰডাক্ট উইথ দ্য radius or position vector. অৰ্থাৎ এংগুলাৰ ডিছপ্লেচমেণ্ট ইজ এ ভেক্টৰ কোৱাণ্টিটি হুজ ডিৰেকশ্যন ইজ গিভেন বাই ৰাইট হেণ্ড ৰুল।
So it's a vector quantity. Right hand rule to মই তোমালোকক পঢ়াম অলপ পিছত পঢ়াম তোমালোকক মই জাস্ট এতিয়া বস্তুখিনি ৰিড আউট কৰি গৈছোঁ তোমালোকক যেতিয়া মই এংগুলাৰ তোমালোকৰ ভেল'চিটি পঢ়াম তেতিয়া মই তোমালোকৰ ৰাইট হেণ্ড ৰুল কি সেইটো মই তোমালোকক বুজাই দিম আৰু এংগুলাৰ ডিছপ্লেচমেণ্টৰ সৈতে এংগুলাৰ ভেল'চিটিৰ সৈতে এংগুলাৰ ডিছপ্লেচমেণ্টৰ তোমাৰ যিটো ডিৰেকশ্যন সেইটো ছেইম হয় চ' তোমালোকে যেতিয়া মই এংগুলাৰ ভেল'চিটি পঢ়াম তেতিয়া ডিৰেকশ্যন পঢ়াম তেতিয়া মই তোমালোকে ইয়াৰ সেইটো বুজি পাই যাবা ইট অলছ' ন'জ এন এক্সিয়েল ভেক্টৰ এইটো এক্সিয়েল ভেক্টৰ কি এতিয়া বৰ্তমান তোমালোকে একো মানে জানিব নালাগে তোমালোকে এতিয়া জাষ্ট জানি থোৱা যে এইটোৱে এংগুলাৰ ডিছপ্লেচমেণ্ট ভেক্টৰ ঠিক আছে ফৰ এণ্টিক্লকৱাইজ চেঞ্জ অফ ৰোটেশ্যন ডিৰেকশ্যন অফ থিটা ইজ পাৰপেণ্ডিকুলাৰ টু দ্য প্লেন আউটৱাৰ্ড এণ্ড এলং দি এক্সিছ অফ ৰোটেশ্যন এইটো আমাৰ এইটো যোনটো এংগুলাৰ ডিছপ্লেচমেণ্টৰ ডিৰেকশ্যন আছে যেতিয়া ক্লকৱাইজ য'ত ৰোটেশ্যন হয় তেতিয়া থিটাৰ ডিৰেকশ্যনটো পাৰপেণ্ডিকুলাৰ এণ্টিক্লকৱাইজ মানে কি ঘড়ী কটাৰ বিপৰীত দিশত এণ্টিক্লাছ আমাৰ ঘড়ী কটাটো সদায় এইটো দিশতে মানে মুভমেণ্ট হয় যিটো কটাডাল কিন্তু আমি এণ্টিক্লকৱাইজ বুলি আমি অপজিট ডিৰেকশ্যনটো ধৰোঁ এই অপজিট ডিৰেকশ্যনত থিটা ইজ পাৰপেণ্ডিকুলাৰ টু দ্য প্লেন এই যিখন প্লেন আছে তোমাৰ যোনটো ৰোটেশ্যন পুৰা পাৰপেণ্ডিকুলাৰ মানে কি আমাৰ যোনখন এতিয়া পেজ কনচিডাৰ কৰি আছোঁ এইটো পইণ্টত তোমাৰ আউটৱাৰ্ড হ'ব মানে লম্বভাৱে পাৰপেণ্ডিকুলাৰ পেজখনৰ পৰা ওলাই যাব আমি এইটো দেখুৱাবলৈ অসুবিধা চ' এইটো পইণ্টত ওপৰলৈ ওলাই যাব চ' পাৰপেণ্ডিকুলাৰ দ্য প্লেন এণ্ড আউটৱাৰ্ড এলং দ্য এক্সিছ অফ ৰোটেশ্যন এলং দ্য এক্সিছ অফ ৰোটেশ্যনৰ ফালে হ'ব ডিৰেকশ্যনটো এণ্ড ভাইচ ভাৰ্চা এইখিনি আমি পিছত ডিছকাছ কৰিম 2 পাই ৰেডিয়ান ইকুৱেল টু 1 ৰিভলিউশ্যন 360 ডিগ্ৰী আৰু 1 ৰিভলিউশ্যন যেতিয়া কৰে আমি তাক 2 পাই ৰেডিয়ান বুলি ধৰি লওঁ সেইটো জানাই তোমাক তাৰপিছত নেক্সট পইণ্টটো হ'ল এংগুলাৰ ভেল'চিটি আমি সেইদিনা এংগুলাৰ ভেল'চিটি মেথামেটিকেল মানে এক্সপ্ৰেশ্যনবোৰ দেখুৱাইছিলোঁ আজি আমি অলপ ফিজিকেলি চাম যে এংগুলাৰ ডিছপ্লেচমেণ্ট পাৰ ইউনিট টাইম ইজ ডিফাইন এজ দ্য এংগুলাৰ ভেল'চিটি তাত কোনো একক সময়ত যিটো আমাৰ এংগুলাৰ ডিছপ্লেচমেণ্ট হয় আমি সেইটোকে আমি এংগুলাৰ ভেল'চিটি বুলি ক'ব পাৰোঁ অৰ্থাৎ কৌণিক বেগ বুলি ক'ব পাৰোঁ একক সময়ত ধৰি লোৱা ইফ এ পাৰ্ট মুভছ ফ্ৰম পি টু কিউ এট টাইম ডেল্টা টি দেন ওমেগা ইকুৱেল টু ডেল থিটা বাই ডেল টি দেন আমি কি ইনষ্টেণ্টেনাছ এংগুলাৰ ভেল'চিটি কেনেকৈ ডিফাইন কৰিব পাৰোঁ এই ডেল টি টাৰ্মটো যেতিয়া আমি এটা বহুত মানে কম সময়ৰ কাৰণে এটা ক্ষুদ্ৰ টাইমৰ কাৰণে কনচিডাৰ কৰোঁ একদম কম সময়ৰ কাৰণে তেতিয়া আমি এই ইনষ্টেণ্টেনাছ এংগুলাৰ ভেল'চিটি পাওঁ ঠিক তেনেদৰে এভাৰেজ এংগুলাৰ ভেল'চিটি পাওঁ মই সেইদিনাখন তোমাক দেখুৱাইছিলোঁ দ্য টোটেল ডিছপ্লেচমেণ্ট ডিভাইডেড বাই টোটেল টাইম এইটোৱে ডেফিনেশ্যন মানে খালি আমি এইটো আগতে যিটো আমি কণ্ডিশ্যন আছিলে তোমাৰ ইনষ্টেণ্টেনাছ ভেল'চিটিৰ কাৰণে এইটোৱে আছে একচুৱেলি এইটো কোৱান্টিটিয়ে এংগুলাৰ এক্সেলাৰেশ্যন এভাৰেজ এংগুলাৰ ভেল'চিটি বুজায় কিন্তু আমি যদি সেই যোনটো টাইম তোমাৰ ইনষ্টেণ্ট টাইমটো আমি কনচিডাৰ কৰোঁ যিটো তোমাৰ ইণ্টাৰভেল সেইটো যদি আমি বহুত ক্ষুদ্ৰ সময়ৰ কাৰণে কনচিডাৰ কৰোঁ তেন্তে এভাৰেজ ভেল'চিটিটো আমি যেতিয়া ডেল টিটো টেন্স টু 0 কৰোঁ তেতিয়া আমি ইনষ্টেণ্টেনাছ এংগুলাৰ ভেল'চিটি পাওঁ অৰ্থাৎ খুব ক্ষুদ্ৰ সময়ৰ কাৰণে এভাৰেজ এংগুলাৰ ভেল'চিটিটোৱে আমাৰ ইনষ্টেণ্টেনাছ এংগুলাৰ ভেল'চিটি বুলি ক'ব পাৰে চ' এইখিনি আমি কথা সেইদিনাখন ডিছকাছ কৰিছিলোঁ তোমালোকে নুবুজিলে বা হেৰি কৰিলে তোমালোকে আগৰ ভিডিঅ'টো চাই ল'ব পাৰা নেক্সট হ'ল ইউনিটটো আমি যেনেকৈ জানো যে ইউনিট ৰেডিয়ান পাৰ ছেকেণ্ড চিন্স মানে ডিছপ্লেচমেণ্ট ডিভাইডেড বাই টাইম ভেল'চিটি মানে তাৰপিছত ইয়াত হ'ল এংগুলাৰ ডিছপ্লেচমেণ্টৰ ইউনিট কি ৰেডিয়ান আৰু টাইমৰ ইউনিট কি ছেকেণ্ড ত' ৰেডিয়ান ডিভাইডেড বাই ছেকেণ্ড ত' সেনেকৈ আমি ডাইমেনশ্যন উলিয়াব পাৰোঁ এংগুলাৰ ভেল'চিটি সেইটো কেনেকৈ উলিয়াব এংগুলাৰ ডিছপ্লেচমেণ্ট টোটেল এংগুলাৰ ভেল'চিটি এংগুলাৰ ডিছপ্লেচমেণ্ট ডিভাইড বাই টাইম এংগুলাৰ ডিছপ্লেচমেণ্ট মানে কি আছিলে ডাইমেনশ্যন ইয়াৰ 0 আছিলে আমি অলপ আগতে চাইছিলোঁ এংগুলাৰ তাৰপিছত ইফালে কি বাই ডিভাইড বাই টাইমৰ তোমাৰ ডাইমেনশ্যন কি হ'ব আৰু চ' টি ইনভাৰ্চ হ'ব ঠিক আছে চ' এম ইকুৱেল টু 0 হ'ব এমৰ কাৰণে কোনো মানে তোমাৰ হেৰি নাথাকিব ডাইমেনশ্যন থাকিব লেংথটোৰ ডাইমেনশ্যন থাকিব ইয়াত অকল থাকিব তোমাৰ টাইমৰ ডাইমেনশ্যনটো এইটো আমি এনেকৈ উলিয়াব পাৰোঁ আৰু তেনেকৈ ঠিক তেনেদৰে ভেক্টৰ পাৰোঁ ভেক্টৰ ভি ইকুৱেল টু ওমেগা ক্ৰছ আৰ ইয়াত ভিটো হ'ল তোমালোকৰ যোনটো তোমাৰ লিনিয়াৰ ভেল'চিটি
আৰু ওমেগাটো হ'ল তোমালোকৰ এংগুলাৰ ভেল'চিটি। অৰ্থাৎ এংগুলাৰ ভেল'চিটি আৰু যিটো ৰেডিয়াছ তাৰ ক্ৰছ প্ৰডাক্ট কৰিলে আমি ভেক্টৰ কোৱান্টিটিটো পাওঁ, ভেক্টৰ ফৰ্ম লিনিয়াৰ ভেল'চিটিটো পাওঁ, ঠিক আছে। And again, omega is an axial vector whose direction is normal to the rotational plane and its direction is given by right-hand screw rule. মই এটা কথা তোমালোকক ক'ব পাহৰি আছোঁ। ধৰি লোৱা তোমালোকৰ দুটা আমাৰ ধৰি লোৱা হেৰি আছে, তোমাৰ ভেক্টৰ আছে, যিটো এ ভেক্টৰ আৰু বি ভেক্টৰ। এতিয়া আমি যেতিয়া ইয়াৰ ক্ৰছ প্ৰডাক্ট উলিয়াম, এ ভেক্টৰ আৰু বি ভেক্টৰৰ মাজত যেতিয়া ক্ৰছ প্ৰডাক্ট উলিয়াম, তেতিয়া ইয়াৰ যোনটো ক্ৰছ প্ৰডাক্টৰ পৰা আমি আৰু এটা বেলেগ ভেক্টৰ পাম, যিটো ভেক্টৰৰ এই এ আৰু বি থকা প্লেনখনৰ যোনখন প্লেন আছে, এ আৰু বি থকা মানে যোনখন প্লেনত থাকিব, সেই প্লেনৰ সদায় পাৰপেণ্ডিকুলাৰ হয়। ধৰা চি এটা ভেক্টৰ আছে ধৰি ল'লোঁ, যিটো সদায় পাৰপেণ্ডিকুলাৰ হ'ব প্লেনখনৰ। চ' দ্য এক্সিয়েল ওমেগাৰ ডিৰেকশ্যনটো কোনটো হ'ব? নৰ্মেল টু দ্য ৰোটেশ্যনেল প্লেন। এতিয়া যোনখন প্লেন দেখিছে তোমালোকে এই পি তোমাৰ ৰেডিয়াছৰ হেৰিটো আৰু তোমাৰ ৰেডিয়াছ ভেক্টৰটো তোমাৰ হেৰিয়ত আছে, প্লেনখনত আছে। চ' তাত ৰোটেশ্যন প্লেনখনত আছে ৰেডিয়াছ ভেক্টৰ আৰু তোমাৰ যোনটো ভেল'চিটি, তোমাৰ লিনিয়াৰ ভেল'চিটি এইটো এনেকুৱা হ'ব, ছেইম প্লেনত ৰোটেশ্যনেল প্লেনত আছে। চ' যে ওমেগাৰ ডিৰেকশ্যনটো কি হ'ব? তাৰ দুটাৰ পাৰপেণ্ডিকুলাৰ হ'ব, ভিউৰ পাৰপেণ্ডিকুলাৰ হ'ব, আৰৰ পাৰপেণ্ডিকুলাৰ হ'ব। অৰ্থাৎ মানে এটা পাৰপেণ্ডিকুলাৰ মানে তোমাৰ পজিশ্যনত থাকিব ইটোৰ লগত। চ' বুজি পাইছা বুলি ভাবিছোঁ। নেক্সট পইণ্টটো হ'ল এংগুলাৰ এক্সেলাৰেশ্যন। এংগুলাৰ এক্সেলাৰেশ্যনটো হ'ল তোমালোকৰ দি ৰেট অফ চেঞ্জ অফ এংগুলাৰ ভেল'চিটি ইজ দ্য এংগুলাৰ এক্সেলাৰেশ্যন। ডেফিনেশ্যনবোৰ তোমালোকৰ লিনিয়াৰ ভেল'চিটি, লিনিয়াৰ মানে ভেৰিয়েবলছবোৰৰ সৈতে প্ৰায় একেই। চ' ইমান particle has a angular velocity omega 1 at time t1 and angular velocity omega 2 at time t2, then the angular acceleration would be given by like this. Okay, instantaneous angular acceleration to কি হ'ব? এইটো মানে যিটো এংগুলাৰ এক্সেলাৰেশ্যন আমি এইটো এনেকৈও লিখিব পাৰোঁ। এংগুলাৰ যোনটো এভাৰেজ এংগুলাৰ এক্সেলাৰেশ্যনটো যদি আমি বহুত ক্ষুদ্ৰ সময়ৰ কাৰণে কনচিডাৰ কৰোঁ, বহুত সৰু টাইম ইণ্টাৰভেলৰ কাৰণে কনচিডাৰ কৰোঁ, তেতিয়া আমি ইনষ্টেণ্টেনাছ এংগুলাৰ এক্সেলাৰেশ্যন পাওঁ। এইখিনি মই তোমাক কৈছিলোঁ তোমালোকক। এনেকৈ ইয়াৰ ইউনিটটো হ'ব তোমাৰ ৰেডিয়ান পাৰ ছেকেণ্ড স্কুৱাৰ। তাৰপিছত তোমাৰ ডাইমেনশ্যনটো সেনেকৈ হ'ব। এতিয়া তোমালোকক মই এটা হোমৱৰ্ক দিব বিচাৰিছোঁ, যে এংগুলাৰ এক্সেলাৰেশ্যনৰ যোনটো ডাইমেনশ্যন তোমালোকে মোক উলিয়াই পিনে দেখুৱাবা। তোমালোকে মোক পাৰ্চনেলি মেছেজ কৰি দিবা, গ্ৰুপত দিব নালাগে, তোমালোকে মোক পাৰ্চনেলি হোৱাটছএপ কৰি পিনে তোমালোকে যোনটো ডাইমেনশ্যন এংগুলাৰ এক্সেলাৰেশ্যনৰ ডাইমেনশ্যনটো তোমালোকে উলিয়াই দেখুৱাবা। চবেই উলিয়াই মানে চবেই মোক হেৰিটো দিয়াটো কম্পালচৰি, তোমালোকে দিবা মোক পাৰ্চনেল মেছেজ কৰি, ঠিক আছে। চ' নেক্সট পইণ্টটো আছে ইফ আলফা ইকুৱেল টু 0, যেতিয়া মানে এংগুলাৰ এক্সেলাৰেশ্যনটো 0 হয়, তেতিয়া আমি সেই ৰোটেশ্যনেল মোশ্যনটোক ইউনিফৰ্ম মোশ্যন বুলি কওঁ, ঠিক আছে। চ' বাকী পইণ্টবোৰ একেই। তাৰপিছত ৰিলেশ্যন বিটুইন দ্য এংগুলাৰ এক্সেলাৰেশ্যন এণ্ড লিনিয়াৰ এক্সেলাৰেশ্যন ইজ given by this. This is A is the linear acceleration, alpha is the angular acceleration, and this is the radius vector. So আমি এনেকৈ দেখাব পাৰোঁ। তোমালোকে এটা কথা মন কৰিছা চাগে, আমি যোনবোৰ লিনিয়াৰ ছিষ্টেমৰ লগত আমি ৰোটেশ্যনেল ছিষ্টেমটোৰ সম্পৰ্ক উলিয়াওঁতে আমি সদায় এটা আৰ ক্ৰছ প্ৰডাক্ট কৰি আছোঁ। ইয়াতো কৰিছোঁ, তোমালোকৰ ভেল'চিটিৰ কাৰণেও এনেকৈ ক্ৰছ প্ৰডাক্ট কৰিছোঁ। চ' চিম্পল ক্ৰছ প্ৰডাক্টৰ দ্বাৰা আমি মানে দুটাৰ সম্পৰ্কটো, দুটা ছিষ্টেমৰ লিনিয়াৰ ছিষ্টেম আৰু ৰোটেশ্যনেল ছিষ্টেম আমি সম্পৰ্কটো উলিয়াব পাৰোঁ, ঠিক আছে। আমি নেক্সট আমি মষ্ট ইম্পৰ্টেণ্ট টপিক অফ দিছ ক্লাছ ডিছকাছ কৰিব গৈ আছোঁ, ডিৰেকশ্যন অফ এংগুলাৰ ভেল'চিটি এণ্ড এংগুলাৰ এক্সেলাৰেশ্যন, ঠিক আছে। Although angular velocity and angular acceleration are not vectors, we can treat
them as a being vector. মই তোমালোকক আগতে কোৱা নাই তোমালোকক যে আচলতে এংগুলাৰ ভেলোচিটি এংগুলাৰ এক্সেলাৰেশ্যন যোনবোৰ এংগুলাৰ ভেৰিয়েবল আছে একচুৱেলি ইহঁতে এক্সেক্টলি ভেক্টৰ নহয়, স্কেলাৰ কোৱান্টিটিও নহয়, ভেক্টৰ কোৱান্টিটিও নহয়, দুটাৰ মানে মাজত থাকে। সেইবোৰক আমি এক্সিয়েল ভেক্টৰ বা চিউডো ভেক্টৰ বুলিও কওঁ। সেইবোৰ তোমালোকে এতিয়া বৰ্তমান জানিব লাগে, জাষ্ট এটা মানে তোমালোকক নলেজৰ কাৰণে মই কৈ থ'লোঁ কথাটো। তোমালোকে এক্সামত হওক বা কিবা হওক তোমালোকে এতিয়া এটলিষ্ট এট দিছ ষ্টেজ মানে তোমালোকে ভেক্টৰ বুলিয়ে লিখিবা, কিন্তু পিছত তোমালোকে এইবোৰ পাবা এইবোৰ কথা, কিন্তু বৰ্তমানৰ কাৰণে তোমালোকে ভেক্টৰ বুলি লিখিবা, ঠিক আছে। চ' আমি এংগুলাৰ যোনটো ভেল'চিটি আছে, এংগুলাৰ ভেল'চিটি আমি ডিৰেকশ্যনটো এটা বিশেষ ৰুলৰ দ্বাৰা দিব পাৰোঁ, ৰাইট হেণ্ড কাৰ্ল ৰুল, এইটো আমি ডিছকাছ কৰিম। ধৰি লোৱা প্ৰথমতে এইটো এটা ডিস্ক আছে, চাৰ্কুলাৰ ডিস্ক আছে, ই মুভ কৰি আছে, ই ৰোটেট কৰি আছে। কিন্তু ইয়াৰ যোনটো আগতে মই তোমালোকক কৈছিলোঁ এইটো এংগুলাৰ ভেল'চিটি আছে, তাৰ ডিৰেকশ্যনটো কোনফালে হ'ব, এই পাৰ্পেণ্ডিকুলাৰ দুটা প্লেন অফ ৰোটেশ্যন, এইটো হ'ল প্লেন অফ ৰোটেশ্যন, এখন প্লেন অফ ৰোটেশ্যনখন ৰোটেশ্যন আৰু তাৰ পাৰ্পেণ্ডিকুলাৰলি থাকে সদায় এংগুলাৰ ভেল'চিটিৰ ডিৰেকশ্যনটো, ঠিক আছে। চ' পাৰ্পেণ্ডিকুলাৰলি থাকে, তাৰ ভিতৰত আৰু কথা আছে আপৱাৰ্ড আৰু ডাউনৱাৰ্ড, দুটা মানে কথা আছে। চ' সেইটো ডিৰেকশ্যনৰ কথাটো আমাক ৰাইট হেণ্ড কাৰ্ল ৰুলে দিয়ে। The what right hand curl rule says, you curl your hand in the direction of the rotation around the axis of rotation. The thumbs points in the direction of angular velocity. তোমালোকে এইটো মানে ইমেজ মন কৰা, আমি যেতিয়া আমাৰ যোনটো চাৰিটা আঙুলি মানে ফিংগাৰ এইটো যোনফালে ৰোটেট কৰি আছে সেইফালেদি আমি যেতিয়া মানে কাৰ্ল কৰোঁ, এনেকৈ সেইফালে ৰোটেট কৰি আছে দেখিছা তোমালোকে। চ' আমি এইটো চাইডে আমি কাৰ্ল কৰিম, ঠিক আছে। আৰু আমাৰ যিটো আমি থাম আছে আমিতো যেতিয়া ষ্ট্ৰেচ কৰি দিম, ষ্ট্ৰেচ কৰি ওপৰলৈ যে এই যোনটো থামৰ ডিৰেকশ্যন সেইটোৱে আমাৰ তোমাৰ এংগুলাৰ ভেল'চিটিৰ ডিৰেকশ্যন দিব। বুজিছা চাগে কথাটো? যেতিয়া দেখিছা তোমালোকে এইটো যে ডিস্কটো আছে এইফালে মুভ কৰি আছে, চ' আমি আমাৰ ফিংগাৰ কাৰ্ল কৰা ডিৰেকশ্যনটো ছেইম ডিৰেকশ্যন আমি কাৰ্ল কৰিছোঁ, আৰু তাৰ ষ্ট্ৰেচ মানে তোমাৰ থামৰ ডিৰেকশ্যনটোৱে আমাক এংগুলাৰ ভেল'চিটি দিছে। আৰু এইটো হ'ল তোমালোকৰ এণ্টি ক্লক ৱাইজ ডিৰেকশ্যন, তোমালোকে দেখিছা এণ্টি ক্লক ৱাইজ, ক্লকৰ মানে বিপৰীত দিশত মানে অবজেক্টটো ৰোটেট কৰি আছে। চ' এইটো কেছৰ কাৰণে আমাৰ যিটো এংগুলাৰ ভেল'চিটি তাৰ ডিৰেকশ্যনটো হ'ব আপৱাৰ্ড, ঠিক আছে। আমি ছেকেণ্ড কেছটো কনচিডাৰ কৰোঁ, অৰ্থাৎ দ্য ক্লক ৱাইজ ডিৰেকশ্যন, ইফ দি বডি মুভছ ইন এ ক্লক ৱাইজ ডিৰেকশ্যন, ঘড়ী কাটাৰ মানে দিশত যেতিয়া গ'লে তেতিয়া বস্তুটো এইফালে গতি কৰি আছে। চ' আমি আমাৰ যোনটো কাৰ্ল কৰাৰ ডিৰেকশ্যনটো এনেকুৱা হ'ব, ঠিক এনেকুৱা পজিশ্যন এটা হ'ব, এনেকুৱা এটা পজিশ্যন হ'ব। আমি আমাৰ চাৰিটা ফিংগাৰ আমি এইফালে কাৰ্ল কৰিছোঁ এনেকৈ। চ' আমাৰ যিটো থাম্বৰ ডিৰেকশ্যন, এই থাম্বৰ ডিৰেকশ্যনটো আমাক ওমেগাৰ ডিৰেকশ্যন দিব, অৰ্থাৎ এংগুলাৰ ভেল'চিটিৰ ডিৰেকশ্যন দিব। চ' ইন দিছ কেছ ক্লক ৱাইজ মানে মুভিং বডি দ্য এংগুলাৰ ভেল'চিটি উড বি ডাউনৱাৰ্ড, ঠিক আছে এনেকৈ। এতিয়া আমি এংগুলাৰ ভেল'চিটিৰ ডিৰেকশ্যনটো বুজিলোঁ, এতিয়া কিন্তু আমি এতিয়ালৈকে এংগুলাৰ এক্সেলাৰেশ্যনৰ কথা কওঁ। এতিয়া এংগুলাৰ এক্সেলাৰেশ্যনৰ ডিৰেকশ্যনটো আমি কেনেকৈ উলিয়াম? এংগুলাৰ এক্সেলাৰেশ্যন ডিৰেকশ্যনটো উলিয়াবলৈ আমি দুটা কেছ কনচিডাৰ কৰিব লাগিব, ওমেগা ইনক্ৰিজিং আৰু ডিক্ৰিজিং। প্ৰথমতে আমি ক্লক ৱাইজ ডিৰেকশ্যনটো মানে মুভ কৰিছে বুলি আমি প্ৰথম চাম। কাউণ্টাৰ ক্লক ৱাইজ মানে এণ্টি ক্লক ৱাইজ, অৰ্থাৎ এইটো কেছ, ঠিক আছে। এতিয়া যদি ওমেগা অৰ্থাৎ এংগুলাৰ ভেল'চিটিটো ইনক্ৰিজিং হয়, ই প্ৰথম এটা ভেল'চিটিৰ পৰা ষ্টাৰ্ট কৰিলে, এটা কম ভেল'চিটিৰ পৰা লাহে লাহে ইয়াৰ মানে ভেল'চিটিটো বাঢ়ি গ'ল। বাঢ়ি যোৱাৰ কাৰণে সেইটো ক্ষেত্ৰত কি হ'ব, যোনটো এংগুলাৰ এক্সেলাৰেশ্যন হ'ব সেইটো হ'ব আপৱাৰ্ড। এইটো যে সেইটো বস্তু এটা আছে, পাৰ্টিকুল এটা আছে, পাৰ্টিকুলটো মানে ভেল'চিটিটো বাঢ়ি গ'ল সময়ৰ সাপেক্ষে, তেন্তে ইয়াৰ এংগুলাৰ এক্সেলাৰেশ্যনটো দিশ হ'ব আলফা, আপৱাৰ্ড। তাত ছেইম ডিৰেকশ্যন এইফালে এইটো কেছৰ কাৰণে এণ্টি ক্লক ৱাইজ ডিৰেকশ্যনৰ কাৰণে, এইটো এণ্টি ক্লক ৱাইজ ডিৰেকশ্যনৰ কাৰণে ওমেগাৰ ডিৰেকশ্যনটো কি আছিলে, এইটো আপৱাৰ্ড। ছেইম ডিৰেকশ্যনতে তোমাৰ আলফা ডিৰেকশ্যনটো ছেইম হ'ব ইনক্ৰিজিঙৰ কাৰণে। কিন্তু ডিক্ৰিজিং, আমি দ্বিতীয় কেছটো ক'লোঁ ডিক্ৰিজিং, তেতিয়া ধৰি ললোঁ বডিটোৰ এটা নিৰ্দিষ্ট বেগত মানে ভেল'চিটিত ষ্টাৰ্ট কৰিলে মুভ কৰিবলৈ, কিন্তু লাহে তাৰ ভেল'চিটিটো কমি আহিছে, তেনে ক্ষেত্ৰত কি হ'ব, দ্য এংগুলাৰ এক্সেলাৰেশ্যন উড বি ডাউনৱাৰ্ড, ঠিক আছে, এংগুলাৰ এক্সেলাৰেশ্যন ডাউনৱাৰ্ড।
এইটো ক্ষেত্ৰত তোমাৰ গোটেই ক্লকৱাইজ মানে কণ্ডিশ্যনটোত তোমাৰ যোনটো এংগুলাৰ ভেল'চিটি তাৰ ডিৰেকশ্যনটো সদায় আপৱাৰ্ড, কিন্তু যিটো এংগুলাৰ এক্সেলাৰেশ্যন আছে তাৰ কিন্তু ডিৰেকশ্যনটো ইয়াৰ এংগুলাৰ ভেল'চিটি ইনক্ৰিজিং আৰু ডিক্ৰিজিঙৰ ওপৰত নিৰ্ভৰ কৰিছে। দেখিলা তোমালোকে ছেকেণ্ড কণ্ডিশ্যনটো হ'ল যেতিয়া ডিক্ৰিজ হৈছে যে দেখিছা এংগুলাৰ ভেল'চিটিটো আপৱাৰ্ড হৈছে আৰু এংগুলাৰ এক্সেলাৰেশ্যনটো সদায় ডাউনৱাৰ্ড হৈছে। ঠিক আছে, এইটো কণ্ডিশ্যন হ'ব। এনেকৈ ক্লকৱাইজ ডিৰেকশ্যনত যেতিয়া ইনক্ৰিজিং হ'ব, যেতিয়া তোমাৰ ভেল'চিটিটো এনেকৈ ইনক্ৰিজ হৈছে, লাহে লাহে ভেল'চিটি বাঢ়ি গৈছে এংগুলাৰ ভেল'চিটি, সেইটো ক্ষেত্ৰত তোমাৰ এংগুলাৰ এক্সেলাৰেশ্যনটো ডাউনৱাৰ্ড হ'ব, এংগুলাৰ এক্সেলাৰেশ্যনটো এনেকৈ হ'ব, অৰ্থাৎ ছেইম ডিৰেকশ্যনত দুটাই ছেইম ডিৰেকশ্যনত থাকিব, এংগুলাৰ এক্সেলাৰেশ্যন আৰু তোমাৰ এংগুলাৰ ভেল'চিটি এংগুলাৰ এক্সেলাৰেশ্যন দুটাই ইনক্ৰিজিং ক্ষেত্ৰত মানে ফৰ ক্লকৱাইজ ডিৰেকশ্যনৰ ইনক্ৰিজিং ভেল'চিটিৰ ক্ষেত্ৰত দুটাই ডাউনৱাৰ্ড হ'ব। আৰু ডিক্ৰিজিং ক্ষেত্ৰত যদি ডিক্ৰিজ হৈ যায়, লাহে লাহে যদি ভেল'চিটিটো কমি আহিছে ক্লকৱাইজ ডিৰেকশ্যনত, তেন্তে আমাৰ যোনটো এংগুলাৰ এক্সেলাৰেশ্যন তাৰ ডিৰেকশ্যনটো আপৱাৰ্ড হ'ব। কিন্তু তোমাৰ এংগুলাৰ ভেল'চিটিটো তোমাৰ তলফালে মানে হ'ব এনেকৈ, অৰ্থাৎ দুটা অপজিট হ'ব, এইটো ক্ষেত্ৰত অপজিট হ'ব ডিক্ৰিজিং ক্ষেত্ৰত। চ' ইয়াতে মই তোমালোকক এটা চিমুলেশ্যন এটা দেখুৱাম এংগুলাৰ এক্সেলাৰেশ্যনৰ। চোৱা তোমালোকে এইটো এটা দেখিছা এটা বডি আছে, ভিজিবল হৈছে নে মই ধৰিব পৰা নাই, স্কাই ব্লু টাইপৰ এটা বডি তোমালোকে দেখিছা। এইটো মই ইনাৰ বডিটোৰ কথা কোৱা নাই, আউটাৰ এটা আছে, তোমালোকে ভিজিবল হৈছে নে মই নাজানো। সেইটো এটা বডি আছে আৰু ইয়াৰ তোমাৰ আমি এটা পাৰ্টিকল কনচিডাৰ কৰিছোঁ এইটো পজিশ্যনত, দেখিছা এইটো পজিশ্যনত এটা পাৰ্টিকল আমি কনচিডাৰ কৰিছোঁ। এতিয়া সেই পাৰ্টিকলটোৱে আমি মানে এংগুলাৰ ডিছপ্লেচমেণ্টটো কেনেকৈ হয় মই তোমাক টাইমৰ লগত মই তোমালোকক দেখুৱাম। এতিয়া ধৰা হ'ল টাইম সাপেক্ষে এইটো এনেকৈ বডিটো মুভ কৰিছে আৰু লগে লগে পাৰ্টিকলটো মুভ কৰিব, আৰু পাৰ্টিকলটো মুভ কৰাৰ লগে লগে এনেকুৱা এটা মানে এংগুল ই ছাবষ্টেইন কৰিব। এনেকৈ দেখিবা আমি যদি ইয়াতে যিকোনো এটা সময়ত ৰখাই দিওঁ, ধৰি লোৱা এইটো সময়তে আমি ৰখাই দিলোঁ, এইটো সময়ত ৰখাই দিলে এইটো পজিশ্যনত এটা ইয়াৰ যিটো এংগুল ছাবষ্টেইন কৰিব সেইটো হ'ল আমাৰ এংগুলাৰ ডিছপ্লেচমেণ্ট। আৰু এইটো আমি যোনটো ব্লু লাইন দেখিছা ওপৰৰ ফালে এনেকৈ পাৰপেণ্ডিকুলাৰলি যোৱা, আমি এইটো একচুৱেলি তোমালোকক দেখুৱাইছোঁ এইটো কাৰণে যাতে এইটো এতিয়া ধৰিব পাৰিছা, এইটো ওপৰলৈ এনেকৈ গৈ আছে। এইটো টাইমৰ লগে লগে যিটো এংগুলাৰ ডিছপ্লেচমেণ্ট হৈছে সেইটো ছেইম যদি আমি কনচিডাৰ কৰোঁ এটা লিনিয়াৰ মোশ্যনৰ ক্ষেত্ৰত, আপোনাৰ তোমাৰ লিনিয়াৰ যিটো তোমাৰ ডিষ্টেঞ্চ কভাৰ কৰিব সেইটো তোমাৰ এই মানে পাৰপেণ্ডিকুলাৰ যোনডাল লাইন সেইটো লাইন আমাক দিছে। আৰু আমি সেইটো জানো কেনেকৈ উলিয়াব পাৰি, তোমালোকক মই অলৰেডি পঢ়াইছোঁ লিনিয়াৰ ডিছপ্লেচমেণ্ট ইকুৱেল টু আৰ থিটা। চ' এছ আৰু আৰ আৰু থিটা, যোনটো আৰ মানে সেইটো ৰেডিয়াছ, ইয়াৰ পৰা ইয়ালৈ যিটো ৰেডিয়াছ, আৰু তাৰ যিটো এংগল যিটো ৰেডিয়ান হেৰি কৰিছে সেইটো যেতিয়া আমি ইনটু কৰি দিওঁ, প্ৰডাক্ট কৰি দিওঁ, তেতিয়া আমি এইটো ডিষ্টেঞ্চ লিনিয়াৰ ডিষ্টেঞ্চত পাব পাৰোঁ। ঠিক আছে, সেইটো আমি এনেকৈ সময় হোৱাৰ লগে লগে ইয়াৰ লিনিয়াৰ ডিষ্টেঞ্চটো এনেকৈ বাঢ়ি যাব, আৰু এইফালে এংগুলাৰ ডিছপ্লেচমেণ্টটো এনেকৈ বাঢ়ি যাব। তো লিনিয়াৰ ডিছপ্লেচমেণ্ট, সেইফালে এইটো এংগুলাৰ ডিছপ্লেচমেণ্ট, এইটো ইকুইভেলেণ্ট, মই তোমালোকক জাষ্ট খালি দেখুৱাইছোঁ মানে লিনিয়াৰ ডিছপ্লেচমেণ্টৰ ইকুইভেলেণ্টটো, এংগুলাৰ ডিছপ্লেচমেণ্টৰ ইকুইভেলেণ্ট লিনিয়াৰ ডিছপ্লেচমেণ্টত কিমান দূৰ মানে বস্তুটো মুভ কৰিব। ঠিক আছে, এইটো হ'ল আমাৰ এইটো তোমাৰ এছ ইকুৱেল টু আৰ থিটা, এই ইকুৱেশ্যনটোৰ পৰা আমি লিনিয়াৰ ডিছপ্লেচমেণ্ট উলিয়াব পাৰোঁ। তো নেক্সট তোমালোকক মই দেখুৱাম এংগুলাৰ এক্সেলাৰেশ্যন আৰু এংগুলাৰ ভেল'চিটি। এংগুলাৰ এক্সেলাৰেশ্যন মই একেলগে তোমালোকক এতিয়া দেখুৱাম। মই তোমালোকক কৈছিলোঁ এংগুলাৰ ভেল'চিটি বা এক্সেলাৰেশ্যনৰ ডিৰেকশ্যনটো সদায় এইটো হ'ল অবজেক্টটো যেতিয়া মুভ কৰি আছে ইয়াৰ সদায় এক্সিছৰ দিশত থাকে, মানে পাৰপেণ্ডিকুলাৰ টু দিছ পেজ। এখন পেজ যদি কনচিডাৰ কৰোঁ আমি পেজখনৰ ওপৰলৈ ওলাই আহিব পাৰপেণ্ডিকুলাৰলি। ঠিক আছে, এতিয়া প্ৰথম আমি এইটো টাইমত ধৰিলোঁ এটা মানে এংগুলাৰ এক্সেলাৰেশ্যন, এটা ইউনিট এংগুলাৰ এক্সেলাৰেশ্যন 7 ৰেডিয়ান পাৰ ছেকেণ্ড স্কোৱাৰ আমি এটা এংগুলাৰ এক্সেলাৰেশ্যন লৈছোঁ।
আৰু আমি এতিয়া টাইমৰ লগে লগে এইটো আমি কেনেকুৱা হ'ব ইয়াৰ হেৰিটো আমি চাম এতিয়া মুভমেণ্টটো তো ধৰি লওঁ আমি টাইমটো বাঢ়ি গৈছে এনেকৈ টাইমটো বাঢ়ি গৈছে এনেকৈ টাইমটো তোমালোকৰ বাঢ়ি গৈছে আমি এতিয়া কোনোবা এটা পজিশ্যনত আমি তোমাক ৰখাই পিনে দেখুৱাম যে তোমালোকে মন কৰিছা চাগে এই যোনবোৰ এনেকৈ তোমালোকৰ ৰেডিয়াছ কিছুমান ইয়াত ড্ৰ কৰিছে সেই ৰেডিয়াছবোৰ তোমাক এইটো বুজাইছে যে মানে প্ৰথম যেতিয়া আমি এক্সেলাৰেশ্যন বুলি আমি কি বুজোঁ প্ৰথমতে এটা কোনোবা এটা ভেল'চিটিত আছে বস্তু এটা আৰু সময় সাপেক্ষে ভেল'চিটিটো চেঞ্জ হৈ আছে মানে ভেল'চিটিটো বাঢ়ি গৈছে তো ভেল'চিটি বাঢ়ি যোৱা মানে কি ডিষ্টেঞ্চ বেছি কম সময়ত বেছি ডিষ্টেঞ্চ কভাৰ কৰিব চ' ইয়াত চাবা তুমি এইটো প্ৰত্যেকটো মানে যিটো তোমাৰ ৰেডিয়াছৰ মানে যিটো ইণ্টাৰ ডিষ্টেঞ্চ সেইটো লাহে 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 বাঢ়ি যোৱা দেখিছা তোমালোকে এইটো মানে এইটো একেটা ইউনিট টাইমত প্ৰথমতে ইমান ডিষ্টেঞ্চ কভাৰ কৰিছিলে তাৰপিছত ইমানখিনি কভাৰ কৰিলে তাৰপিছত ইমানখিনি কৰিলে মানে ডিষ্টেঞ্চটো বাঢ়ি বাঢ়ি গৈ থাকিল মানে ডিছপ্লেচমেণ্টটো চ' মানে সেই যিটো তোমাৰ হেৰি হ'ব লাগিছিল তোমাৰ এংগুলাৰ ডিছপ্লেচমেণ্টটো দেখিছা এইখিনি একচুৱেলি এংগুলাৰ ডিছপ্লেচমেণ্ট বুজাইছে এংগুলাৰ ডিছপ্লেচমেণ্টটো দেখিছা বাঢ়ি বাঢ়ি গৈ আছে এতিয়া এক্সিলাৰেটেড বডিত কি হয় যদি পজিটিভলি এক্সিলাৰেট কৰে মানে যদি ভেল'চিটিটো বাঢ়ি বাঢ়ি যায় তেন্তে আমি কি পাম এনে ধৰণৰ মানে তোমাৰ বাঢ়ি যোৱা মানে এক্সেলাৰেশ্যন ডিছপ্লেচমেণ্টটো বাঢ়ি যোৱা আমি দেখা পাম আৰু এইটো যে অৰ্থনীতি তোমাক দেখুৱাইছিলোঁ অলপ আগত এইটো লিনিয়াৰ ডিছপ্লেচমেণ্ট আমাক বুজাইছে সময়ৰ সাপেক্ষে আমি ধৰি ল'লোঁ এংগুলাৰ এক্সেলাৰেশ্যনটো অকণ বঢ়াই দিওঁ 7ৰ পৰা আমি ধৰি ল'লোঁ অকণ বঢ়াই দিওঁ 12 মান কৰি দিছোঁ এতিয়া চাবা তোমালোকৰ হেৰিটো কেনেকৈ হ'ব মুভমেণ্টটো এতিয়া এনেকৈ আহিলে প্ৰথমতে কম আছিলে এংগুলাৰ ডিছপ্লেচমেণ্ট বাঢ়ি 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 গৈ আছে এংগুলাৰ ডিছপ্লেচমেণ্ট পাৰ ইউনিট টাইমটো বাঢ়ি বাঢ়ি গৈ আছে দেখিছা এংগুলাৰ ডিছপ্লেচমেণ্ট এইবোৰ বাঢ়ি বাঢ়ি গৈছে ইয়াৰ ঠিক মানে তোমাৰ যিটো ডিষ্টেঞ্চটো ডিছপ্লেচমেণ্টটো বাঢ়ি বাঢ়ি গৈছে এইফালে কম আছিল অকণমান আছিলে মানে যিটো সেইটো গেপটো বাঢ়ি বাঢ়ি গৈছে এংগুলটো ইয়াত বেছি বাঢ়ি বাঢ়ি গৈছে ধৰ এংগুলাৰ ডিছপ্লেচমেণ্ট এংগুলাৰ এক্সেলাৰেশ্যনৰ তোমালোকৰ এনেকুৱা ধৰণৰ মানে মোশ্যন তোমালোকে দেখিবলৈ পাবা ঠিক আছে বুজিছা হয়তো আৰু তোমালোকৰ যিটো মই তোমালোকক কৈছিলোঁ আগতে এই প্লেনৰ এক্সেলাৰেশ্যনৰ এংগুলাৰ এক্সেলাৰেশ্যনে হওক বা এংগুলাৰ ভেল'চিটি হওক সদায় এই এক্সিছডাল ইয়াত কোনটো থাকিব প্লেনৰ মানে ওপৰেদি মানে তোমাৰ যোনটো পাৰপেণ্ডিকুলাৰলি ওলাই আহিব এখন যদি আমি পেজখন যদি প্লেনৰ ৰোটেশ্যন বুলি কনচিডাৰ কৰোঁ সেইটোতো ৰোটেট কৰি আছে এই যোনটো এক্সিছ হ'ব তাৰ এইটো মানে প্লেনখনৰ ওপৰেদি ওলাই আহিছে এই পইণ্টত মানে পাৰপেণ্ডিকুলাৰলি ওলাই আহিছে আমাৰ সন্মুখৰ ভাগলৈ সেইকাৰণে আমি দেখি নাপাওঁ এনেকৈ চালে চ' তাৰ ডিৰেকশ্যনটো সদায় এই এক্সিছ অফ ৰোটেশ্যনৰ প্লেন অফ মানে পাৰপেণ্ডিকুলাৰ প্লেনখনৰ হ'ব মানে পাৰপেণ্ডিকুলাৰলি প্লেনখনৰ পাৰপেণ্ডিকুলাৰলি ওলাই আহিব চ' তোমালোকে অলপ বুজিছা বুলি ধৰি লৈছোঁ মই